মনোজে থবগে মনোজ কুমার বরা আর মোর মা ফাইনালি দিল্লির অভিমুখে যাওয়া রেলখন আহি পাই গলি আর আমিও রেলখনত উঠিলাম। দিল্লীলৈ যাত্ৰা কৰি থাকোঁতে অলপ সময়ৰ বাবে হোজাইৰ ষ্টেচনত ট্ৰেইনখন ৰৈছিলহি আৰু বা ভিন্দো ভাগিন হেঁপাহেৰে ৰৈ আছিলে আমাক লগ পাবলৈ আৰু বহুত আশাৰে বায়ে মোৰ বাবে মিঠাই দি পঠাইছিলে আৰু আপোনালোককো দেখাম বা ভিনী ভাগিন প্ৰত্যেককে লগ পাই বহুত ভাল লাগিলে আৰু শেষত মৰমবোৰ এনেদৰে দি আমি রওনা হলো দিল্লির অভিমুখে। হোজাইত বায়ে দি পঠিওয়া এয়া মরম আসলতে ভোক লাগি আহিছিলে ভাল লাগি গল আৰু এয়া বাদাম আৰু ঢেৰ কিবা কিবি এইবোৰ মিঠাই চিংৰা হয় চিংৰা হয় না চিংৰা হয় এতিয়া আৰু খাম আৰু বায়ে দি পঠিয়ালে হোজাইত আৰু একচুৱেলি ক'বলৈ ভাগিনীয়ে দি পঠিয়ালে।
আসলতে অবদাসামত এই তিনদিনৰ যাত্ৰা দাদা দুজনৰ লগ পালো আৰু ভাল লাগিলে আমাৰ অসমৰে হয় আৰু এখনৰ ঘৰ কোনছিনে কৈছে মৰাণত বহুত ভাল লাগিছে একচুৱেলি মই গোলাঘাটৰ হয় আৰু মৰাণৰ মানুহ আৰু কথা পাতিও ভাল লাগিছে আৰু তেওঁলোকে ট্ৰেইনতে চাৰ্ভিচ ওচৰত কাম কৰে চাকৰি একচুৱেলি কেইদিন বিহু হ'লে ন তেওঁলোকে বিহু কথা আৰু ইয়াৰ দাদা এজনকো লগ পালোঁ তেখেতৰ ঘৰ কোনদিকে আছিলে কামৰূপ হয় আৰু ভাল লাগিছে একচুৱেলি ক'বলৈ গ'লে আমিও ৰাজস্থান আৰু দাদাই মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিলে চাব আৰু মই মাজে মাজে চাই দিব আৰু কমেণ্ট কৰিব কমেণ্ট কৰিলে গম পাম যদি চাই থৈ দিয়ে গম নাপাওঁ একচুৱেলি আৰু আপোনালোকে কমেণ্ট কৰিব একচুৱেলি ভাল লাগে যেতিয়া এনেকুৱা ট্ৰেইনৰ যাত্ৰা এনেকুৱা যেতিয়া আমাৰ আপোন মানুহখিনি লগ পোৱা যায় তেতিয়া বহুত ভাল লাগে আৰু ভিডিঅ'টো জড়িত থাকক আপোনালোকৰ আমি দিল্লী পাওঁ পাওঁ মানে আমি অল্ড দিল্লী ৰেলৱে ষ্টেচনত অলপ পাছতে সোমাই যাম ফাইনেলি দিল্লী আহি পাই গ'লোহি আৰু ইয়াত নামিছোঁ আৰু ইয়াৰ পাছত এইখিনি ব্লগ সমাপ্ত কৰিছোঁ নেক্সট ব্লগত লগ পাই আছোঁ আৰু ক'ত যাম কেনেকৈ কি কৰোঁ বাকীখিনি দেখাই আছোঁ।